আপুনি মোৰ জুতাৰ ফিটা মাৰি দিবনে? সমা সমা, ও মা, মই হাজু। বোলা বেট বাস আহিল। মা ঘৰৰ সকলো কামৰ বুজাৰ তুলত সোমাই থাকে, কিন্তু কিয় জানো দেউতাই অলপো সহায় নকৰে। মই জানো দেউতা অফিচলৈ যায়, কিন্তু মায়ে ঘৰৰ চাফাই কৰে, সকলোৰে বাবে ৰন্ধা বঢ়াৰ কৰে আৰু অফিচলৈকো যায়। মই এই বিষয়ে ঈশা মেমৰ সৈতে কথা পতা উচিত। সকলোকে ধন্যবাদ, আজিৰ ক্লাছ ইমানতে শেষ। তোমালোকৰ কিবা প্ৰশ্ন যদি আছে মোৰ ওচৰলৈ আহা। মেম, মোৰ মায়ে মোক আৰু মোৰ ভাইটিক স্কুললৈ সাজু হোৱাত সহায় কৰে। তেওঁ আমাৰ সকলোৰে বাবে ৰন্ধা বঢ়াও কৰে আৰু তাৰপাছত অফিচলৈও যায়। সদায় সন্ধিয়া মাক এইদৰে ভাগৰত অৱসৰ পৰা দেখি মোৰ ভাল নালাগে। তেওঁ সকলো কাম কিয় অকলে কৰে? মোৰ দেউতাই কিয় তেওঁ সহায় নকৰে? কেৱল মহিলাইহে ঘৰৰ কাম কৰে নেকি? সমা, মই বৰ সুখী যে তুমি এই কথাটো লক্ষ্য কৰিছা আৰু তুমি মোৰ সৈতে কথাটো আলোচনা কৰিছা। এইটো ঠিক কথা নহয় যে কেৱল মহিলাইহে ঘৰৰ কাম কৰিব পাৰে। এগৰাকী ব্যক্তিৰ লিংগ আৰু জেণ্ডাৰৰ তেওঁ ভূমিকা তথা দায়িত্বৰ সৈতে কোনো সম্পৰ্ক নাই। এখন ঘৰ চলাবলৈ প্ৰত্যেক ব্যক্তিয়ে যোগদান দিয়া উচিত আৰু ঘৰৰ কামবোৰ একেলগে মিলিজুলি কৰিব লাগে। হয় মেম, কিন্তু লিংগৰ জেণ্ডাৰ জৰিয়তে আপুনি কি বুজাইছে? সমা, লিংগ হল এক জৈৱিক পৰিচয় যি শৰীৰৰ সেই অংগৰ ওপৰত আধাৰিত যাৰ সৈতে আমাৰ জন্ম হয়। হয় মেম, আৰু জেণ্ডাৰ কি? জেণ্ডাৰ হৈছে সমাজে আমাৰ জৈৱিক লিংগৰ আধাৰত আমি কিদৰে আচৰণ কৰিম সেয়া আশা কৰাটো। উদাহৰণস্বৰূপে, এইটো সাধাৰণভাৱে স্বীকৃত যে মহিলাসকলে সকলো ঘৰুৱা কাম কৰা উচিত। মেম, মোৰ ঘৰতো ঠিক এইটোৱে হৈ আছে আৰু মই ভাবো যে এইটো ভুল। ঠিক কৈছা সমা, এইটো একেবাৰে ঠিক নহয়। এইটো গুৰুত্বপূৰ্ণ যে আমি এনে কথাবোৰৰ বিষয়ে প্ৰশ্ন সোধো যাক ষ্টেৰিঅ'টাইপ বোলা হয়। হয়তো তুমি এইটো জানা যে বিশ্বৰ বেছিভাগ চেফেই পুৰুষ আৰু তেওঁলোকে এই ষ্টেৰিঅ'টাইপটো ভাঙি পেলাইছে যে মহিলাইহে ভাল ৰান্ধিব পাৰে। এইদৰেই মেৰী কম, যি এগৰাকী বক্সাৰ, তেওঁ এইটো দেখুৱাই দিছে যে মহিলাই যুঁজিব পাৰে আৰু তেওঁলোক সিমানেই শক্তিশালী হয়। কিছুমান উদাহৰণ যি তুমি মনত ৰাখিব পাৰা আৰু তোমাৰ বন্ধুবৰ্গ তথা পৰিয়ালৰ লোকক জনাব পাৰা। ধন্যবাদ মেম, মই মা দেউতাৰ সৈতে কথা পাতিম আৰু যেতিয়া এনে কিবা মোৰ আশে পাশে হোৱা দেখা পাম তেতিয়া মই এনে কথাবোৰৰ বিষয়ে প্ৰশ্ন কৰিম। পদ্মা, ডিনাৰ তৈয়াৰ হ'লনে? মই ভাবিছো যে তুমি আমাৰ সকলোৰে বাবে কিবা অলপ ৰান্ধি লোৱা যাতে আমি ট্ৰেইনত ভোকত থাকিব লগা নহয়। ঠিক আছে। ঠিক কৈছা সমা, এইটো একেবাৰে ঠিক নহয়। এইটো গুৰুত্বপূৰ্ণ যে আমি এনে কথাবোৰৰ বিষয়ে প্ৰশ্ন সোধো যাক ষ্টেৰিঅ'টাইপ বোলা হয়। দেউতা, মই আপোনাক কথা এটা সুধিব পাৰোনে? নিশ্চয় সমা, কোৱাচোন কি কথা। আপুনি মাক ঘৰৰ কামত কিয় সহায় নকৰে? মই দিনটো অফিচত কাম কৰোঁ আৰু যেতিয়া উভতি আহোঁ তেতিয়া ভাগৰি যাওঁ। তেতিয়া মই টিভি চাবলৈ আৰু আৰাম কৰিব বিচাৰোঁ। কিন্তু মাও দেখোন অফিচ যায়, তথাপিও তেওঁ ঘৰলৈ ঘূৰি আহি ৰন্ধা বঢ়া কৰে, ঘৰ চাফা কৰে আৰু অন্য ঘৰুৱা কাম কৰে। সমা, তোমাক এইবোৰ কথা কোনে কৈছে? সকলোৰে ঘৰত মাকে ৰন্ধা বঢ়া কৰে আৰু ঘৰুৱা কাম কৰে, এইটো আমাৰ সমাজৰ এটা সাধাৰণ কথা আৰু ইয়াত একো ভুল নাই। নহয় দেউতা, এইটো ভুল কথা। মোৰ মেমেও এই ধৰণৰ বিশ্বাসৰ কথা কৈছিল যি কিছুমান স্থিতিত এটা লিংগক আনটোতকৈ অধিক শক্তিশালী বনায়। আমাৰ সকলোৰে বাবে ৰন্ধা বঢ়া কৰাটো মাৰ কৰ্তব্য নহয়। মেমে কৈছিল যে আমি সকলোৱে একেলগে হৈ কাম কৰা উচিত আৰু ইজনে সিজনৰ সহায় কৰা উচিত। অসমা, মই বুজি পালো যে তোমাৰ মেমে যি কৈছে সেয়া সঁচা কথা। মই মোৰ ভুলটো উপলব্ধি কৰিব পাৰিছো। মই তোমাৰ মাক ৰন্ধা বঢ়াত সহায় কৰিম আৰু কাইলৈ চিমলা যাবলৈ বেগো পেক কৰিম। ধন্যবাদ মাজনী, এইটো কোৱাৰ বাবে যে মই কি ভুল কৰি আছিলো। এইটো কেৱল এটা উদাহৰণ। তাই ঘৰত য'ত সকলো লিংগৰ মানুহৰ সৈতে একে ব্যৱহাৰ কৰা নহয়, সেয়ে এই ষ্টেৰিঅ'টাইপবোৰক সম্বোধিত কৰা আৰু এই বিষয়ে কথা পতাটো বৰ জৰুৰী। যিদৰে মই মোৰ ঘৰত এই সমস্যাৰ বিষয়ে কথা পাতিলো, তেনেকৈ সকলোৱে এনে কৰা উচিত। কি হ'ল, তুমি ইমান ভয় খাই থকা যেন কিয় লাগিছে? বা, মোৰ এওঁলোকলৈ বৰ ভয় লাগে। এওঁলোক কোন হয়? বেদ,
ইয়াত ভয় খাবলগীয়াকো কথা নাই। ট্ৰান্সজেণ্ডাৰ সকল আমাৰ দৰে মানুহ, যি নিজৰ জৈৱিক লিংগৰ আধাৰত দিয়া জেণ্ডাৰৰ ভূমিকাৰ জৰিয়তে চিনাক্ত নহয়। মোৰ শ্ৰেণীৰ শিক্ষয়িত্ৰী মেমে কৈছিল যে এইটো প্ৰতিগৰাকী ব্যক্তিৰ ওপৰত নিৰ্ভৰ কৰে যে তেওঁ নিজৰ বাবে কি জেণ্ডাৰ বাছনি কৰে, আৰু আমি তেওঁলোকৰ জেণ্ডাৰ বাছনিৰ বাবে ভুল দৃষ্টিৰে চাব নালাগে। ভয় খোৱাৰ প্ৰয়োজন নাই। কিন্তু বা তেওঁলোক সকলোৰে ওচৰলৈ কিয় গৈ আছে? সমাজে ট্ৰান্সজেণ্ডাৰসকলক সমান সুবিধা প্ৰদান নকৰে, যাৰ ফলত তেওঁলোকে নিজৰ দৈনিক প্ৰয়োজনীয়তাসমূহ পূৰণ কৰাত সমস্যাৰ সন্মুখীন হয়। সেয়ে তেওঁলোকে মানুহৰ পৰা পইচা বিচাৰে। মা, দেউতা, আমি তেওঁলোকক সহায় কৰিব পাৰিমনে? তৎক্ষণাত এইবোৰ বন্ধ কৰক। প্ৰতিগৰাকী ব্যক্তিয়ে যি হৈ নিজৰ জীৱন যাপন কৰিব বিচাৰে সেয়া হ'বৰ বাবে স্বতন্ত্ৰ। আপোনালোক সকলোৱে এওঁৰ ওচৰত ক্ষমা বিচাৰক আৰু পুনৰ যাতে এনে ভুল নহয়। আমি আমাৰ ভুল বুজি পাইছো আৰু লাজ পাইছো। ধন্যবাদ ছাৰ। এতিয়া মানুহে এইটো বুজি পোৱাৰ সময় যে আমাৰ জেণ্ডাৰ অথবা জীৱন যাপনৰ পদ্ধতি বাছনি কৰাটোৱে আমাক দুৰ্বল নকৰে আৰু ইয়াৰ আধাৰত আমাৰ সৈতে ভেদভাৱ কৰা উচিত নহয়। তেওঁ ঠিক কথা কৈছে। আমি সকলো মানুহক সন্মান কৰিবলৈ শিকা উচিত আৰু মানুহ যেনেকুৱাই নহওক তেওঁলোকক স্বীকাৰ কৰা উচিত। প্ৰতিটো পৰিয়াল আৰু সমাজত লিংগৰ সমানতা অতি আৱশ্যকীয়। শিশুসকলৰ বাবে অভিভাৱকে তেওঁলোকৰ প্ৰথম ৰোল মডেল হয়। এইটো গুৰুত্বপূৰ্ণ যে মাক দেউতাকে মিলিজুলি ঘৰৰ কাম কাজসমূহ কৰে আৰু নিজৰ সন্তানৰ সৈতে তেওঁলোকৰ বয়স অনুসৰি লিংগৰ ওপৰত আধাৰিত বিষয়সমূহৰ কথা পাতে, যাতে তেওঁলোক অধিক জেণ্ডাৰ সচেতন, জেণ্ডাৰ দায়িত্বশীল আৰু সন্মানজনক হয়। লিংগ, জেণ্ডাৰ, জাতি, ধৰ্ম, আৰ্থিক, সামাজিক আৰু শৈক্ষিক স্তৰ নিৰ্বিশেষে সকলোৰে প্ৰতি পাৰস্পৰিক সন্মান থকা উচিত। এই গুৰুত্বপূৰ্ণ মূল্যবোধে জেণ্ডাৰ সমতাপূৰ্ণ সমাজ সৃষ্টিৰ শক্তিশালী ভেটি গঢ়ি তোলে।